তেখেতে হঠাৎ কালি কোনো কথা নাই বতৰা নাই ভুলক ক্ৰমে নহয় ভুলক ক্ৰমে মানুহ এঠাইত ক'ব এতিয়া কটন কলেজৰ কাৰ্যসূচীত কৈছে এখন থিয়েটাৰত যায় কৈছে অসম জাতীয় পৰিষদ ফটুৱা দল গতিকে ধৰি লওক এটা এটা উদ্ভণ্ডালীৰ এটা সীমা থাকে তেখেতে সীমা অতিক্ৰম কৰিছে তেখেতে কালি কৈছে যে মই কা আন্দোলন কৰিলোঁ আৰু কা মোৰ লগত কা আন্দোলন কৰি দল খুলিলে অসম জাতীয় পৰিষদে ফটুৱা দল বুলি ক'লে কা আন্দোলন প্ৰথম কথা শিল্পী সমাজে কৰা নাছিলে কা আন্দোলনৰ আগভাগ লৈছিল ছাত্ৰ সমাজ ছাত্ৰ সন্থাই শিল্পী সমাজে তাত আগভাগ লৈছিলে আৰু তাকো একাংশ সুবিধাবাদী শিল্পীয়ে কেৱল ব্যক্তিগত স্বাৰ্থৰ বাবে সেই কা আন্দোলনত অংশগ্ৰহণ কৰিছিল আৰু জুবিন গাৰ্গে কা আন্দোলনৰ কথা কৈ আমাক ঠাট্টা এইকাৰণে কৰিব নালাগে কা আন্দোলনত যেতিয়া পাঁচগৰাকীকৈ শ্বহীদ হৈছিলে সেই কা আন্দোলনৰ মৃত্যু হোৱা যুৱকৰ দ্বিতীয় দিনা ঘৰত মই নিজে গৈছোঁ আপুনি দিছপুৰৰ ছেম ষ্টেফাৰ্ড ছয়গাঁৱৰ দীপাঞ্জল দাস বৰপেটাৰ আব্দুল হালিম মই নিজে গৈ ব্যক্তিগতভাৱে তেখেতসকলক 50,000 টকাকৈ সহায় কৰিছোঁ আপোনালোকৰ তাত বাতৰিও আহিছে গতিকে সেই জুবিন গাৰ্গে কা আন্দোলনৰ কথা কোৱা জুবিন গাৰ্গে আজিলৈ সেই পৰিয়ালৰ খবৰ ল'ব কিন্তু সময় নাপালে আৰ্থিকভাৱে সহায় কৰাটো দূৰৰে কথা ছেম ষ্টেফাৰ্ডৰ মাকৰ মৃত্যু হ'ল মেডিকেলত ইয়াত দিছপুৰৰ হস্পিটেলত এবাৰো খবৰ নল'লে গতিকে এনেই এইবিলাক ফটোৱা পাব্লিচিটি কৰা দিন গ'ল জে জে এমৰ কোনগৰাকী জুবিন গাৰ্গৰ লগত থকা শিল্পীয়ে 20 কোটি টকাৰ ঠিকা লৈছে এইবিলাক নাম আহিব লাহে লাহে কাৰণ সুবিধাবাদী অসম জাতীয় পৰিষদ নে জুবিন গাৰ্গ নিজে সেইটো ৰাইজ অসমৰ ৰাইজে গম পাব লাগিব ইতিমধ্যে গম পাইছে আপোনালোকে কমেণ্ট ছেকশ্যন চাব তেখেতে হঠাৎ কালি কোনো কথা নাই বতৰা নাই ভুলক ক্ৰমে নহয় ভুলক ক্ৰমে মানুহ এঠাইত ক'ব এতিয়া কটন কলেজৰ কাৰ্যসূচীত কৈছে এখন থিয়েটাৰত যায় কৈছে অসম জাতীয় পৰিষদ ফটুৱা দল গতিকে ধৰি লওক এটা এটা উদ্ভণ্ডালীৰ এটা সীমা থাকে তেখেতে সীমা অতিক্ৰম কৰিছে তেখেতে কালি কৈছে যে মই কা আন্দোলন কৰিলোঁ আৰু কা মোৰ লগত কা আন্দোলন কৰি দল খুলিলে অসম জাতীয় পৰিষদে ফটুৱা দল বুলি ক'লে কা আন্দোলন প্ৰথম কথা শিল্পী সমাজে কৰা নাছিলে কা আন্দোলনৰ আগভাগ লৈছিল ছাত্ৰ সমাজ ছাত্ৰ সন্থাই শিল্পী সমাজে তাত আগভাগ লৈছিলে আৰু তাকো একাংশ সুবিধাবাদী শিল্পীয়ে কেৱল ব্যক্তিগত স্বাৰ্থৰ বাবে সেই কা আন্দোলনত অংশগ্ৰহণ কৰিছিল আৰু জুবিন গাৰ্গে কা আন্দোলনৰ কথা কৈ আমাক ঠাট্টা এইকাৰণে কৰিব নালাগে কা আন্দোলনত যেতিয়া পাঁচগৰাকীকৈ শ্বহীদ হৈছিলে সেই কা আন্দোলনৰ মৃত্যু হোৱা যুৱকৰ দ্বিতীয় দিনা ঘৰত মই নিজে গৈছোঁ আপুনি দিছপুৰৰ ছেম ষ্টেফাৰ্ড ছয়গাঁৱৰ দীপাঞ্জল দাস বৰপেটাৰ আব্দুল হালিম মই নিজে গৈ ব্যক্তিগতভাৱে তেখেতসকলক 50,000 টকাকৈ সহায় কৰিছোঁ আপোনালোকৰ তাত বাতৰিও আহিছে গতিকে সেই জুবিন গাৰ্গে কা আন্দোলনৰ কথা কোৱা জুবিন গাৰ্গে আজিলৈ সেই পৰিয়ালৰ খবৰ ল'ব কিন্তু সময় নাপালে আৰ্থিকভাৱে সহায় কৰাটো দূৰৰে কথা ছেম ষ্টেফাৰ্ডৰ মাকৰ মৃত্যু হ'ল মেডিকেলত ইয়াত দিছপুৰৰ হস্পিটেলত এবাৰো খবৰ নল'লে গতিকে এনেই এইবিলাক ফটোৱা পাব্লিচিটি কৰা দিন গ'ল জে জে এমৰ কোনগৰাকী জুবিন গাৰ্গৰ লগত থকা শিল্পীয়ে 20 কোটি টকাৰ ঠিকা লৈছে এইবিলাক নাম আহিব লাহে লাহে কাৰণ সুবিধাবাদী অসম জাতীয় পৰিষদ নে জুবিন গাৰ্গ নিজে সেইটো ৰাইজ অসমৰ ৰাইজে গম পাব লাগিব ইতিমধ্যে গম পাইছে আপোনালোকে কমেণ্ট ছেকশ্যন চাব